মরমর ছাত্রছাত্রীসকল অধ্যায় নাই বংশগতি আৰু ক্ৰমবিকাশ হেৰিডিটি এণ্ড ইভলুচন এই চেপ্টাৰৰ এইটো লাষ্ট ভিডিঅ' হয় আৰু দুই তিনিটামান কুৱেশ্যন আছে এইবোৰ চল্ভ কৰিলেই হৈ যাব গোটেই চেপ্টাৰটো তোমালোকে ভিডিঅ'বোৰ চাবা আৰু ভালকৈ পঢ়িবা এইবোৰৰ পৰা তোমালোকে 90% কমন পাবা পৰীক্ষাত যি কি নহওক আজিৰ কুৱেশ্যন কুৱেশ্যন নম্বৰ 15 15 নম্বৰ কুৱেশ্যন 15 চোৱা এইটো কিতাপৰ কুৱেশ্যন অযৌন প্ৰজনন প্ৰক্ৰিয়াতকৈ যৌন প্ৰক্ৰিয়াৰ দ্বাৰা বেছি বিকাশসহ ভিন্নতা সৃষ্টি হয় কেনেকৈ ব্যাখ্যা কৰা অযৌন প্ৰজনন প্ৰক্ৰিয়াতকৈ যৌন অযৌন প্ৰক্ৰিয়া অযৌন প্ৰজনন প্ৰক্ৰিয়াতকৈ যৌন প্ৰক্ৰিয়াৰ দ্বাৰা বেছি বিকাশসহ ভিন্নতা সৃষ্টি হয় কেনেকৈ ব্যাখ্যা কৰা অযৌন প্ৰজনন মানে নিম্ন খাপৰ প্ৰাণীৰ ক্ষেত্ৰত হয় অযৌন প্ৰজনন প্ৰক্ৰিয়াত যিবোৰ জীৱৰ সৃষ্টি হ'ব সেই জীৱৰ পৰ্যায়ক্ৰমে ভিন্নতা পৰ্যাপ্ত দেখা নাযায় কুৱেশ্যনটো হ'ল এইটো আৰু যৌন প্ৰজননৰ দ্বাৰা যিবোৰ জীৱৰ সৃষ্টি হ'ব সেইবোৰৰ ভিন্নতা পৰ্যায়ক্ৰমে বা ক্ৰমবিকাশ হিচাপে এইবোৰৰ ভিন্নতা বেছি দেখা যায় সেইটো হৈছে প্ৰশ্ন তাৰ ব্যাখ্যা কৰিব লাগে অযৌন প্ৰজনন প্ৰক্ৰিয়াতকৈ যৌন প্ৰক্ৰিয়াৰ দ্বাৰা বেছি বিকাশসহ ভিন্নতা সৃষ্টি হয় কেনেকৈ ব্যাখ্যা কৰা প্ৰশ্নটো বুজি পাইছাই যে অযৌন প্ৰজননৰ দ্বাৰা সৃষ্টি হোৱা জীৱবোৰৰ ভিন্নতা আৰু যৌন প্ৰজননৰ দ্বাৰা সৃষ্টি হোৱা জীৱবোৰৰ ভিন্নতা কাৰ বেছি যৌন প্ৰজননৰ দ্বাৰা সৃষ্টি হোৱা জীৱবোৰৰ ভিন্নতা বেছি ভেৰিয়েশ্যনটো বেছি অযৌন প্ৰজননৰ দ্বাৰা সৃষ্টি হোৱা জীৱৰ ভিন্নতা ভেৰিয়েশ্যনটো কম এইটো হৈছে কুৱেশ্যন এইটো কেনেকৈ হয় ব্যাখ্যা কৰা এনচাৰ কুৱেশ্যন নম্বৰ তাৰমানে মাৰ্ক থাকিব দুই নম্বৰীয়া প্ৰশ্ন এতিয়া এনচাৰ অযৌন প্ৰজনন প্ৰক্ৰিয়াত পিতৃ আৰু মাতৃ জনন কোষৰ আৱশ্যকতা নহয় অযৌন প্ৰজনন তোমালোকে জানা প্ৰজনন পদ্ধতি আমাৰ যৌন আৰু অযৌন চেক্সুৱেল আৰু এছেক্সুৱেল অযৌন এছেক্সুৱেল অযৌন প্ৰজনন প্ৰক্ৰিয়াত পিতৃ আৰু মাতৃৰ জনন কোষৰ আৱশ্যকতা নহয় তাৰমানে এটা জীৱৰ পৰাই কি হয় পৰৱৰ্তী জীৱৰ সৃষ্টি হয় বিভাজনৰ দ্বাৰা দ্বিখণ্ডনৰ দ্বাৰা বিভিন্ন প্ৰকাৰৰ দ্বাৰা এটা জীৱ হয় ভাঙি দুটাৰ পৰা চাৰিটা এনেকৈ তাৰ প্ৰজনন বা বংশবৃদ্ধি হয় এইটো অযৌন পদ্ধতি তেনেহ'লে অযৌন প্ৰজনন প্ৰক্ৰিয়াত পিতৃ আৰু মাতৃৰ জনন কোষৰ আৱশ্যকতা নহয় যিহেতু এটা জীৱদেহৰ বিভাজনৰ পৰাই পৰৱৰ্তী প্ৰজন্মৰ সূচনা হয় গতিকে জীৱসমূহৰ বিকাশ হোৱা ভিন্নতা পৰৱৰ্তী প্ৰজন্মৰ বিশেষ একো পৰিলক্ষিত নহয় এইটো হৈছে অযৌন প্ৰজননৰ দ্বাৰা সৃষ্টি হোৱা জীৱৰ কথা এতিয়া কিন্তু যৌন প্ৰজনন প্ৰক্ৰিয়াত পিতৃ আৰু মাতৃ দুয়োৰে জনন কোষত থকা ডি এন এখিনিয়ে সমভাৱে পৰৱৰ্তী প্ৰজন্মৰ সতি সন্ততিলৈ প্ৰবাহিত হয় কিন্তু যৌন প্ৰজনন প্ৰক্ৰিয়াত পিতৃ আৰু মাতৃ দুয়োৰে জনন কোষত থকা ডি এন এখিনিয়ে সমভাৱে পৰৱৰ্তী প্ৰজন্মৰ সতি সন্ততিলৈ প্ৰবাহিত হয় পিতৃ মাতৃৰ ডি এন এৰ চাৰিত্ৰিক বৈশিষ্ট্যৰ ভিন্নতাৰ বাবে পৰৱৰ্তী প্ৰজন্মৰ সতি সন্ততিৰ গাত বিকাশ ভিন্নতাৰ সৃষ্টি বেছিকৈ দেখা যায় এইটো হৈছে পাৰ্থক্য দুই নম্বৰীয়া প্ৰশ্ন তেনেহ'লে এইটো ভালকৈ তোমালোকে পঢ়িবা ইম্পৰ্টেণ্ট আছে আৰু এনচাৰটো ঠিকেই আছে হ'ব এতিয়া কুৱেশ্যন নম্বৰ 16 তাৰ পৰৱৰ্তী এইটো কিতাপৰ কুৱেশ্যন কেনেকৈ পিতৃপুৰুষ আৰু মাতৃপুৰুষৰ সমান জিনীয় অৱদান অপত্য জনলৈ হস্তান্তৰ কৰে সেইটো একেই ধৰণৰ কেনেকৈ পিতৃপুৰুষ আৰু মাতৃপুৰুষ তাৰমানে পিতৃৰ পূৰ্বপুৰুষ আৰু মাতৃৰ পূৰ্বপুৰুষ পিতৃপুৰুষ আৰু মাতৃপুৰুষৰ সমান জিনীয় অৱদান অপত্য জনলৈ হস্তান্তৰ হয় তাৰমানে পিতৃৰ চৰিত্ৰ আৰু মাতৃৰ চৰিত্ৰ সমান জিনীয় অৱদান অপত্য পৰৱৰ্তী প্ৰজন্মলৈ কেনেকৈ প্ৰবাহিত হয় বা হস্তান্তৰ কৰে এইটো হৈছে কুৱেশ্যন
যে পিতৃপুরুষ আর মাতৃপুরুষের সমান জিনীয় যেটা জিনীয় জেনেটিক ক্যারেক্টার এইটো কেনেক অপত্য জনলৈ পরবর্তী জনলৈ নেক্সট জেনারেশনলৈ কেনেক হস্তান্তর হয় কেনেক ট্রান্সফার হয় এইটো মার্ক দুই এইটো চোৱা এইটো এনসার পিতৃ আর মাতৃর জনন কোষবোৰক ক্রমে শুক্রাণু আর ডিম্বাণু বলে বাকিখিনি উপলব্ধ কৰিছো চোৱা তাৰপিছত বাকীখিনি হ'ল পিতৃ আৰু মাতৃৰ জনন কোষবোৰক ক্ৰমে শুক্ৰাণু আৰু ডিম্বাণু বোলে শুক্ৰাণু ডিম্বাণু বোলে প্ৰতিটো জনন কোষত তাৰপিছত প্ৰতিটো প্ৰতিটো জনন কোষত ক্ৰমজমৰ দুটাকৈ ক্রমজমর দুটা কই প্রতিলিপি থাকে প্রতিলিপি থাকে তারে এটা তারে এটা পিতৃর ফলর পরা পিতৃ ফলর পরা আনটো মাতৃ মাতৃ ফলর তারে এটা পিতৃ ফলর পরা আনটো মাতৃ ফলর পিতৃ ফলর আনটো মাতৃ ফলর পিতৃ ফল পড়াটো নালাগে আনটো মাতৃৰ ফলত আনটো মাতৃৰ ফলৰ প্ৰত্যেকটো মাতৃৰ ফলৰ প্ৰত্যেকটো জনন কোষত প্ৰত্যেকটো জনন কোষত ক্ৰমজমৰ ক্রমজমর একটা জোড়া একটা জোড়া একটা জোড়া এডাল কইহে ক্রমজমর একটা জোড়ার এডাল কইহে থাকে আৰু এই ক্রমজমর সেই ক্রমজমর আৰু সেই ক্রমজমডালর উৎস থাকে আৰু সেই ক্রমজমডালর উৎস হয় উৎস হয় পিতৃর ফলর পিতৃর ফলর নহয় মাতৃর ফলর মাতৃর ফলর হয় পিতৃর ফলর নহয় মাতৃর ফলর যেতিয়া জনন কোষ দুটার
জনম কোষ দুটা যেতিয়া জনম যেতিয়া জনম কোষ দুটা মিলন বা যোজন হয় যোজন হয় তেতিয়া তেতিয়া অতি অন্তি বিলাক অতি অন্তি বিলাক তো বিলাকত ক্রমজমর সংখ্যা ক্রমজমর সংখ্যা পৈতৃক পুরুষর হইতে পৈতৃক পুরুষ হইতে সমানভাবে থাকে যেহেতু যোজন কোষত ক্রমজম সাল সলনি সাল সলনি ঘটে ঘটে এতেকে ক্রমজমত থকা ক্রমজমত থকা জিনত ডিএনএ ডিএনএ চারিত্রিক বৈশিষ্ট্য চারিত্রিক বৈশিষ্ট্য প্রতি ফলন প্রতিফলন অপ্রত্যজনক গুণ কোয়েশ্চন হল কেনেকৈ পিতৃপুরুষ আর মাতৃপুরুষের সমান যিনি অবদান অপত্য জনলৈ হস্তান্তর করে মার্ক দুই অ্যান্সার পিতৃ আর মাতৃর জনন কোষবুর ক্রমে শুক্রাণু বা শুক্রাণু আর ডিম্বাণু বলে প্রতিটি জনন কোষত ক্রমজমত দুটাকৈ প্রতিলিপি থাকে তারে এটা পিতৃর ফলর আনটো মাতৃর ফলর প্রত্যেকটো জনন কোষত ক্রমজমর একোটা জোড়াল এডাল হে এডাল কৈহে এডাল কৈহে থাকে আর সেই ক্রমজম ডালত উৎস হয় পিতৃর ফলর নহয় মাতৃর ফলর যেতিয়া জনন কোষ দুটা জনন কোষ দুটার মিলন বা যোজন হয় তেতিয়া হতি সন্ততি বিলাকত ক্রমজমর সংখ্যা পৈতৃক পুরুষর হইতে সমানভাবে থাকে যেহেতু যেহেতু যোজন যেহেতু যোজন কোষত ক্রমজমর সাল সলনি ঘটে যেহেতু যোজন কোষত ক্রমজমর সাল সলনি ঘটে সাল সলনি ঘটে এতেকে ক্রমজমত থকা জিনৰ ডিএনএৰ চাৰিত্ৰিক বৈশিষ্ট্য চাৰিত্ৰিক বৈশিষ্ট্যৰ প্ৰতিফলন অপত্য জনলৈ প্ৰবাহিত হয় এইটো হৈছে এনচাৰ তোমালোক এইটো পঢ়িবা ভালকৈ তাৰপিছত প্ৰায় শেষে আৰু এটা কুৱেশ্যন তোমালোকৰ কেনেকুৱা হ'ব পাৰে মই ভাবিছোঁ এইটো মেণ্ডেলৰ পৰীক্ষাৰ এটা কুৱেশ্যন আহিব পাৰে এইটো বনাই দিয়া হৈছে এইটো চোৱা কুৱেশ্যন নম্বৰ 17 হ'ব চিৰিয়েলি গ'লে
মেন্ডেলৰ পৰীক্ষাত মেন্ডেলৰ পৰীক্ষাত বিশুদ্ধ অক্ষৰ বিশুদ্ধ চাপত বিশুদ্ধ অক্ষ আৰু বিশুদ্ধ চাপৰ বিশুদ্ধ চাপৰ মটৰ মাহৰ কৃত্ৰিম পৰাগণৰ ফলত F1 জনুত স্বপরাগণ F1 জনুত কৃত্রিম পরাগণের ফলত F1 জনুত আর F2 জনুত স্বপরাগণের ফলত কেনে ধরনের মটর মাহর গছ হব আৰু ইয়াত চাৰিত্ৰিক বৈশিষ্ট্য অনুপাতটো কি দুই নম্বৰ আচ্ছা ইয়ার প্রশ্ন হল মেন্ডেলর পরীক্ষা বিশুদ্ধ অক্ষর বিশুদ্ধ চাপর মটর মাহর কৃত্রিম পরাগণের ফলত F1 জনুত আর F2 জনুত স্বপরাগণত কেনে ধরনের মটর মাহর গছ হব আর ইয়ার চারিত্রিক বৈশিষ্ট্যর অনুপাতটা কি দুটা কোশ্চেন দুটা পার্ট অ্যান্সার মেন্ডেলর পরীক্ষাত বিশুদ্ধ অক্ষ আর বিশুদ্ধ চাপর মটর মাহর কৃত্রিম পরাগণ F1 জনুত সকলো গছেই ওখ হব অর্থাৎ টি প্লাস স্মল টি এইটো হব টি
ঠিক হবো তাহলে গোটেবুড়ে অখ হব আর উখ বিশুদ্ধ উখ মটর মা ক্যাপিটাল টি ক্যাপিটাল টি ক্রস স্মল টি তাহলে এইটো যদি কৃত্রিম পরাগণ করা হয় কৃত্রিম হ পরাগণ নহয় কৃত্রিম পরাগণর ফলত গোটেবুড় গছে উখ হব তাত সাপর গুণটো সুপ্ত অবস্থাত থাকিব সাপর গুণটো সুপ্ত তাহলে গোটেবুড়ে উখ হয় গোটেবুড়েই উখ গোটেবুড় উখ হয় সাপর গুণটো সুপ্ত থাকে আকো এক টু পরবর্তী জমুক এক টু জমুক স্বপরাগণ এবার স্বপরাগণ যদি হয় স্বপরাগণ মানে নিজ নিজ যদি পরাগযোগ হয় স্বপরাগণত তিনি চতুর্থাংশ তিনি চতুর্থাংশ উখ আৰু এক চতুর্থাংশ এক চতুর্থাংশ চতুর্থাংশ সাপর হব অর্থাৎ ক্যাপিটাল টি ক্রস স্মল টি ক্যাপিটাল টি স্মল টি তাই ক্যাপিটাল টি আর স্মল টি উখ উখ দুটাই উখ ইহতর যদি ক্রস হয় ইহতর স্বপরাগণ হলে উৎপন্ন হব বিশুদ্ধ উখ এই বিশুদ্ধ উখ কয় তাই এইটা হয়েছে উখ কিন্তু সাপর গুণটি সুপ্ত হয়ে থাকিব এইটো তারপর স্মল টি স্মল টি এই এই দুটো উখ হয় এই এইটো হচ্ছে বিশুদ্ধ উখ এইটো বিশুদ্ধ উখ এইটো এনে উখ এইটো বিশুদ্ধ সাপ তাহলে এইটো হল এনেকুৱা দুটা জেনারেশনত দুটা জেনারেশন দুটা জনুত প্রথম জনুত কি হয়েছে যদি বিশুদ্ধ উখ আর বিশুদ্ধ সাপর মাজত কৃত্রিম পরাগণ করা হয় তেনে প্রথম জনুত এফ ওয়ান জনুত প্রথম জনুত তার সন্ততিবর কি হব অতি অন্ততে তারমানে গোটেইবুড়ে যেমন ইয়াত চারিটা দেখাইছে চারি ভাগে গোটেইবুড়ে কি হব উখ মটর মা উখ গছ হব গোটেইবুড়ে কিন্তু ইয়াত সুপ্ত এইটো সাপর গুণটো সুপ্ত হয়ে থাকিব গোটেইবুড়ে দেখা উখ হব এতিয়া এই উখ গছবুরর যদি স্বপরাগণ হয় নিজে নিজে ইহতর ফুল গুটি যদি পরাগযোগ ঘটি ইহতর পরা যুর গুটি হব সেই গুটিবুর রুই দিলে সেই গুটিবুর রুই দিলে তাহলে এইবুর স্বপরাগণ এই উখ গছবুর স্বপরাগণ এই গুটি হব ফুল হব গুটি হব আর গুটি রুই দিলে তা কি দেখা যাব তিনি ধরনের তার তিনি ধরনের গছ দেখা যাব এটা বিশুদ্ধ উখ তাহলে তার তিনি ভাগে উখ তিনি ভাগে উখ যদি চারিটা গুটি হয় বা চারি গুটিখিনি যদি চারি ভাগ করা হয় তিনি ভাগে উখ হব এক ভাগ হব সাপ ইয়া দেখা গৈছে ইয়া এই এক ভাগটো বিশুদ্ধ উখ এইবোৰ আকৌ এই বিশুদ্ধ উখ গছবোৰ মানে পৃথককৈ যদি ৰখা যায় এইবোৰৰ পৰা যি গুটি হ'ব এই গুটিবোৰৰ পৰা কেতিয়াও চাপৰ গছ আহিব নোৱাৰে এইবোৰ বিশুদ্ধ উখ আৰু এই দুইটা ভাগ এনে উখ আৰু এটা ভাগ আমি পাম বিশুদ্ধ চাপ ইয়াত ইয়াৰ স্বপৰাগণ হৈ থাকিলে ক্ৰমান্বয়ে হৈ থাকিলে বংশানুক্ৰমে ইয়াৰ পৰা কেতিয়াও আমি উখ গছ পাব নোৱাৰিম আর ইয়ার পরা কেতিয়াও আমি সাপর গছ পাব নয় গুটিগুড়ে উখ হব গুটিগুড়ে ইয়ার গুটিগুড়ে সাপর হব কিন্তু এই দুই ভাগর কি হব আকৌ ইহতর স্বপরাগণ হলে এই কি হব তিনি ভাগে উখ হব এই ধরনের হব তারমানে তার অনুপাতটি হব তার অনুপাতটি অর্থাৎ নির্ণয় অনুপাত তার অনুপাতটি হব এটু এক সংখ্যার অনুপাত কয় অনুপাতটো হব এনেকুৱা অনুপাতটো ওৱান ইজ টু টু ইজ টু ওৱান মনত ৰাখিবা কেতিয়াবা দিব পাৰে এইটো এক সংখ্যাৰ অনুপাত আগত নাম দিছিল এতিয়া আৰু অনুপাত মেণ্ডেলৰ অনুপাত যদি আহে তেনে তোমালোকে এইটো লিখি দিবা ওৱান ইজ টু টু ইজ টু ওৱান এইটো তেনেহ'লে কি হৈছে এইটো এটা বুজাৰ বস্তু যদি মই বিশুদ্ধ উখ আৰু বিশুদ্ধ চাপৰ মটমাহৰ যদি কৃত্ৰিম পৰাগণ কৃত্ৰিম মানে আৰ্টিফিচিয়েল এইটো মানুহে কৰি দিব লাগিব
যে ইয়াত ওখ গছ বিশুদ্ধ ওখ গছ ৰুই দিয়া হ'ল আৰু অলপ আঁতৰত বিশুদ্ধ চাপৰ গছ ৰুই দিয়া হ'ল যথাসময়ত এইবোৰৰ বিশুদ্ধ ফুল ফুটিব সেই ফুলবোৰৰ মাজত যদি স্বপৰাগণ ঘটোৱা হয় তেতিয়া তাৰ ফলত গুটি হ'ব সেই গুটিবোৰ যদি ৰুই দিয়া হয় ছেকেণ্ড টাইম এইটো এফ টু জনুত ছেকেণ্ড টাইম এইটো হৈছে প্ৰথম অৱস্থাত প্ৰথম জনুত কি হ'ব গোটেইবোৰ গছেই ওখ হ'ব কিন্তু ইয়াত বিশুদ্ধ ওখ নাই আর বিশুদ্ধ চাপৰ নাই গোটেই করে উখ তাহলে চাপৰ বনটো সুপ্ত হিসাবে ইয়াত থাকে উমাই থাকি যাব লুকাই থাকিব আর এইবোৰৰ মাজত যদি আকৌ ফুল ফুটে আকৌ যদি গুটি হয় সেই গুটি ৰুই দিলে তাহলে এইটো দ্বিতীয় এফ টু জনু দ্বিতীয় জেনারেশনত এইটো স্বপরাগণ বুলি কয় হৈছে নিজে নিজে যে ফুল ফুটি গুটি হব সেই গুটিবোৰ ৰুই দিলে তার এনেকুৱা হব তার কি হব তিনি ভাগেই উখ হব এক ভাগ চাপৰ এই তিনি ভাগ উখৰ ভিতৰত দুই ভাগ হৈছে এনে উখ আর এক ভাগ হৈছে বিশুদ্ধ উখ এইটো ক্যাপিটেল টি ক্যাপিটেল টি এইটো উখ গুণ কিন্তু ইয়াত সুপ্ত চাপৰ গুণটো সুপ্ত হৈ আছে এইটো ক্যাপিটেল টি স্মল টি দুই ভাগ আর এইটো হৈছে বিশুদ্ধ চাপৰ স্মল টি বিশুদ্ধ চাপৰ তেনহলে এইটো এই এইবোৰৰ স্বপৰাগণ ঘটিলে বারে বারে এনেকুৱা দেখাব তেনহলে মেন্ডেলৰ এক সংখ্যক অনুপাত বুলি কয় অনুপাতটো হৈছে ওৱান ইজ টু টু ইজ টু ওৱান এই অনুপাতটো মনত ৰাখিব এইটো কুৱেশ্যন হ'ব পাৰে তোমালোকে এইটোও পঢ়িবা খুব টান নহয় তেনে আৰু থাকিল আমাৰ কিতাপৰ এক নম্বৰীয়া কুৱেশ্যন এইটো চাবা তোমালোকে এক নম্বৰীয়া কুৱেশ্যন এইটো হয়তো তোমালোকে ইতিমধ্যে পঢ়িছাই কিতাপটো চালে তাৰ এনচাৰ লাষ্ট পৃষ্ঠাত আছে কিন্তু বুজাৰ আছে কিতাপত তোমালোকে চোৱা এইটো আৰু লিখা নাই এক নম্বৰ কুৱেশ্যন কিতাপ উলিয়াই লোৱা তিনিটা কুৱেশ্যন আছে মাল্টিপুল চইচ অবজেক্টিভ টাইপ এক দুই তিনি এক নম্বৰ হৈছে এইটো কিতাপত আছে এই চেপ্টাৰৰ শেষত তোমালোকে চাবা এইটো কিতাপত আছে তোমালোকে লিখি লোৱা কেৱল মই এনচাৰটো তোমালোকে লিখি দিছোঁ এক নম্বৰ মেণ্ডেলৰ পৰীক্ষামতে মটৰ মাহৰ ওখ গছৰ সৈতে বেগুনীয়া ফুল আৰু চাপৰ গছৰ সৈতে বগা ফুল এই দুইজোপাৰ মাজত সংকৰণ ঘটোৱা হ'ল উৎপাদিত গছবোৰৰ বেগুনীয়া ফুল হ'ল যদিও আধা সংখ্যক মটৰ মাহৰ গছ চাপৰ হ'ল ইয়াৰ অভ্যাসত পৈতৃক পুৰুষৰ মটৰ মাহ গছজোপাৰ তলত কোনটো জিনীয় সংযুক্তি জেনেটিক মেকআপ বৰ্ণনা কৰিব পৰা যায় এই হৈছে কেপিটেল টি ডাব্লু ডাব্লু কেপিটেল টি মানে ওখ ওখ ডাব্লু মানে হোৱাইট হোৱাইট বি হৈছে কেপিটেল টি স্মল ডাব্লু স্মল ডাব্লু ইয়াত উত্তৰটো হ'ব চি চি তোমালোকক কৈ দিছোঁ কেপিটেল টি স্মল টি তাৰপিছত কেপিটেল ডাব্লু এইটো হৈছে এক নম্বৰ এনচাৰ চি চি মানে কি চি হৈছে কেপিটেল টি স্মল টি ডাব্লু ডাব্লু ইয়াত কি বুজোৱা হৈছে ইয়াত বুজোৱা হৈছে এইটো তাৰমানে এইটো হৈছে ওখ এইটো চাপৰ সংমিশ্ৰণ ওখই বুজাব আৰু এইটো হোৱাইট হৈছে বগা বুলি চি তাৰপিছত দুই নম্বৰ চোৱা সমসমস্ত অংগৰ এটা উদাহৰণ হ'ল সমসমস্ত অংগ হৈ গৈছে আমাৰ যে ইয়াত দিছে আমাৰ বাহু আৰু কুকুৰৰ আগ ঠেং আমাৰ বাহু হাত আৰু কুকুৰৰ আগ ঠেং বি হৈছে আমাৰ দাঁত আৰু হাতীৰ দাঁত চি হৈছে আলু আৰু ঘাঁহৰ শিপা আলু আলু আৰু ঘাঁহৰ শিপা এই অংগবোৰ সমসমস্ত অংগৰ উদাহৰণ হয়নে নাই তেনেহ'লে এনচাৰ হ'ব ডি ওপৰৰ আটাইকেইটা সমসমস্ত অংগ আমাৰ বাহু আৰু কুকুৰৰ আগ ঠেং এইটো হয় তাৰপিছত আমাৰ দাঁত আৰু হাতীৰ দাঁত এইটোও হয় আলু আৰু ঘাঁহৰ শিপা এইটোও হয় দুই নম্বৰ এনচাৰ হ'ব ডি তাৰমানে ওপৰত আটাইকেইটা ওপৰত তাৰপিছত তিনি নম্বৰ হৈছে বিৱৰ্তনৰ লগত তলৰ কোনটো সাধাৰণভাৱে জড়িত বিৱৰ্তন ক্ৰমবিকাশৰ লগত তলৰ কোনটো সাধাৰণভাৱে জড়িত এ হৈছে এজন চীনা স্কুলীয়া ছাত্ৰ চাইনা চীন দেশৰ এজন স্কুলীয়া ছাত্ৰ বি হৈছে এটা চিম্পাঞ্জি চি হৈছে এটা মকৰা ডি হৈছে এটা বেক্টেৰিয়া তেনেহ'লে বিৱৰ্তনৰ লগত কোনটো সাধাৰণভাৱে জড়িত হ'ব যে এজন এটা চিম্পাঞ্জিৰ বিৱৰ্তন এতিয়ালৈ আৰু নহয় একেই আছে এটা মকৰাৰ বিৱৰ্তন নহয় এটা বেক্টেৰিয়াৰো বিৱৰ্তন নহয় তে বিৱৰ্তন হ'ব পাৰে এজন চীনা স্কুলীয়া ছাত্ৰ তেনে মানুহৰ বিৱৰ্তন এতিয়া ক্ৰমবিকাশ এতিয়াও চলি আছে তাৰমানে মানুহৰ ক্ৰমৰূপান্তৰ
বছরে বছরে এটা আমার সুকুত নপরে কিন্তু হয়তো 1000 বছর পিছত বা 10000 বছর পিছত আজির মানু আর পিছর মানু পার্থক্য আহি যাব গতিকে ইয়ার অ্যানসার হব এজন সিনা স্কুলীয় ছাত্র 3 নম্বর হইছে এ এটো অ্যানসার এজন সিনা স্কুলীয় ছাত্র এজন সিনা স্কুলিয়া তেনহলে এই চ্যাপ্টার ইয়াতে সমাপ্ত হল তোমালোকে ভালকৈ পড়িবা যিমান কোশ্চেন আলোচনা হয়েছে অ্যান্সার লিখি দিয়া আছে আশা করো ইয়ার পর তোমালোকে ফাইনাল পরীক্ষাত 90% কমন পাবাই তোমালোকে যদি ভালদরে পড়া হয়ে যাব আর যদি তোমালোকে নপড়া নেগলেক্ট করো তেনহলে মর কবলগিয়া কো নাই মই আশা করিছো তোমালোকে পড়িবা তেনহলে এই চ্যাপ্টার আজি ইমানতে সমাপ্ত করিল ধন্যবাদ।